মই নিজে ভাল পাই আহিছো তার গাত কোনো দোষ নাই মই নিজে ভাল পাই কিনা আছো হুঠাহুৰি দোষ নাই তাৰো দোষ নাই মুক লৈ যাওক তাক থৈ যাওক তাতে কোনো দোষ নাই দোষ মোৰ মুক লৈ যাওক তাক থৈ যাওক আসামী মই হে মোৰ স্বামী নহয় মই আসামী তাই আসামী নহয় এয়া এগৰাকী অসহায় পত্নীৰ ভাষ্য ৰাজ্যত বাল্য বিবাহক লৈ তীব্ৰ অভিযান অব্যাহত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে আৰক্ষীয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সংখ্যক স্বামীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে সমান্তৰালভাৱে নিশা কামৰূপৰ গৰৈমাৰীত আৰক্ষীয়ে চলাই অভিযান আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে বাল্য বিবাহ কৰা স্বামীক আটকাঠিন স্বামী দুজন দক্ষিণ মহিমাৰী গাঁৱৰ মফিদুল আলী আৰু আবুল বাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা স্বামীদ্বয়ক জেল হাজতলৈ প্ৰেৰণ কৰাৰ সময়ত আৰক্ষী আৰু মহিলাসকলৰ মাজত কি হ'ল চাওক এফালে ব্যক্তিগৰাকীক আৰক্ষীয়ে টানিছে জেললৈ নিবলৈ আনফালে পত্নীয়ে টানিছে স্বামীক চাওক দৃশ্য আৰক্ষী আৰু মহিলাৰ মাজত টনা আজোৰা লাগিছে পত্নীৰ হিয়া ভগা কান্দো এক দুখ লগা ছবি পৰিলক্ষিত হৈছে হিয়া ঠাকুৰি কান্দিছে গৰ্ভৱতী পত্নীয়ে আৰক্ষীয়ে নিবলৈ চেষ্টা কৰিছে অবৈধ স্বামীক কিন্তু নিব পৰা নাই কিয়নো পত্নীয়ে এফালৰ পৰা টানিছে কাকুতি মিনতি কৰিছে যে স্বামীক জেললৈ নিব নালাগে লাগিলে মোকে লৈ যাওক দিশহাৰা হৈ পৰিছে এতিয়া পত্নী তাৰ পাছতে পত্নীয়ে কি কৈছে শুনক এতিয়া মোক কোনে খুৱাব কোনে কাপোৰ কানি দিব মোৰ দায়িত্ব কোনে ল'ব এতিয়া মোক কোনে বালিব কোনে খোৱা লোৱা কৰিব কাপোৰ চাপোৰ কানি দিব কোনে দায়িত্ব ল'ব মোৰ দায়িত্ব এতিয়া মোৰ বাছৰ টাইম হৈছে 8 মাহ বিয়া হৈছে 8 মাহৰে ডেলিভাৰী হৈছে এতিয়া দায়িত্ব কোনে ল'ব চাইৰ লগতে ময়ো যাম নহ'লে থৈ যাব লাগিব মোৰ স্বামীৰ লগতে ময়ো যাম নহ'লে লৈ যাব নোৱাৰে ইয়াৰ পৰা স্বামীক মুক্তি দিবলৈ পত্নীৰ হিয়া ভগা কান্দো টনা আজোৰা ঘটনাক লৈ আৰক্ষী চকীত এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে সোণতলীৰ পৰা নয়ন আলী ৰিপৰ্ট অসম লাইভ 24